নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও বিগ ব্ৰেকিং নিউজ আজি হৈছে 5 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা এনেধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জোৰেজোৰা ব্ৰেকিং নিউজ এইবাৰ সংখ্যালঘু মুছলমানক লৈ এক ডাঙৰ মন্তব্য কৰিছে আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে অসমত যিমান অধিকাৰ হিন্দুৰ আছে সমান অধিকাৰ মুছলমানৰো আছে অসমত সমান অধিকাৰ আছে আলী আহমেদৰ মুছলমানে পাব লাগিব ভূমিৰ অধিকাৰ হিমন্ত বিশ্ব শর্মাক লৈ আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে এক ডাঙৰ মন্তব্য কৰিছে ধৰ্মীয় সংখ্যালঘুসকলক অধিকাৰ নিদিলে পৰিণাম ভুগিব লাগিব হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে অসমত সমান অধিকাৰ পাব লাগিব আলী আহমেদসকলে সংখ্যালঘু জনতাৰ বাবে এবাৰ গৌজি উঠিল আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰ পৰৱৰ্তী খবৰটো হৈছে মাইক্ৰোফাইনেন্সৰ ঋণী মহিলাই 13 অক্টোবৰত লাভ কৰিব এনওচি 25,000 টকালৈকে মাপ পাব ঋণ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজি মাইক্রোফাইনেন্সৰ ঋণক লৈ এই মন্তব্য কৰিছে কিছু সময় পূৰ্বে মুখ্যমন্ত্রী শর্মায় কৈছে যে মাইক্রোফাইনেন্সৰ ঋণী মহিলাই 13 অক্টোবৰত লাভ কৰিব এনওচি 25,000 টকালৈকে মাপ পাব ঋণ যিসকল মহিলাই মাইক্রোফাইনেন্সৰ পৰা 25,000 টকা লৈছিল তেওঁলোকে ঋণ দিব নালাগে ঋণ মাপৰ লগতে ভৱিষ্যতে পাব সেইসকল মহিলাই ঋণ ডাঙৰ ঘোষণা কৰিছে মাইক্ৰোফাইনেন্সৰ ঋণৰ প্ৰসংগত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই আন এটা খবৰ হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক প্ৰথমতে গ্ৰেপ্তাৰ কৰক যদি বাল্য বিবাহ শেষ কৰিব বিচাৰিছে অসম চৰকাৰে নোটিচ পঠাই এঘণ্টাৰ বাবে হলেও গ্ৰেপ্তাৰ কৰক প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বাল্য বিবাহ নোহোৱা কৰিবলৈ অসম চৰকাৰক পৰামৰ্শ দিলে ভূপেন বৰাই অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই এক ডাঙৰ মন্তব্য কৰিছে ভূপেন বৰাই কৈছে যদি বাল্য বিবাহ শেষ কৰিব বিচাৰিছে প্ৰথমতে প্ৰধানমন্ত্ৰী মোদীক গ্ৰেপ্তাৰ কৰিব লাগিব অসম চৰকাৰে নোটিচ পঠাই এঘণ্টাৰ বাবে হলেও গ্ৰেপ্তাৰ কৰিব লাগিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বাল্য বিবাহ নোহোৱা কৰিবলৈ অসম চৰকাৰক এই পৰামৰ্শ আগবঢ়াইছে অসম প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰাই পৰৱৰ্তী খবৰটো হৈছে অসমৰ বহু জিলাত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই নিৰ্দেশনা ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা থকা অসমৰ 2খন জিলাত ৰেড এলাৰ্ট 3খন জিলাত অৰেঞ্জ এলাৰ্ট আৰু 19খন জিলাত য়েল' এলাৰ্ট জাৰি কৰিছে গুৱাহাটীকে ধৰি ৰাজ্যৰ বিভিন্ন জিলাত যোৱা 4 দিন ধৰি হোৱা ধাৰাষাৰ বৰষুণে সমস্যাৰ সৃষ্টি কৰিছে গুৱাহাটীকে ধৰি ৰাজ্যখনৰ কেইবাখনো জিলাত ভাৰতীয় বতৰ বিজ্ঞানৰ তথ্য অনুসৰি বৃহস্পতিবাৰে ধুবুৰী আৰু দক্ষিণ চালমাৰা মানকাছাৰ জিলাত প্ৰবল বৃষ্টিপাতৰ সম্ভাৱনা থকাৰ বাবে ৰেড এলাৰ্ট জাৰি কৰিছে বৰপেটা চিৰাং আৰু কোকৰাঝাৰত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই ইফালে বঙাইগাঁও গোৱালপাৰা বাক্সা নলবাৰী কামৰূপ গ্ৰাম্য কামৰূপ নগৰ দৰং পশ্চিম কাৰ্বি আংলং নগাঁও কাৰ্বি আংলং ডিমা হাছাও কাছাৰ কৰিমগঞ্জ বিশ্বনাথ লখিমপুৰ যোৰহাট শিৱসাগৰ চৰাইদেউ আৰু ডিব্ৰুগড় জিলাত য়েল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰৰ তথ্যমতে বৃহস্পতিবাৰৰ দিনটোত অৰ্থাৎ আজি গুৱাহাটীত 98% শিলচৰত 94% গোৱালপাৰাত 97% গোলাঘাটত 81% যোৰহাটত 88% আৰু উত্তৰ লখিমপুৰত 96% বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আন এটা খবৰ হৈছে এইবাৰ ভাৰতৰ এখন কলেজৰ এক অদ্ভুত নিৰ্দেশনা এতিয়াৰ পৰা একেলগে বহিব নোৱাৰিব ছাত্ৰ ছাত্ৰী এতিয়াৰে পৰা একেলগে বহিব নোৱাৰিব ছাত্ৰ ছাত্ৰী বিহাৰৰ এখন কলেজে প্ৰকাশ কৰিছে এই অদ্ভুত নিৰ্দেশনা ঘটনাটো চিৱান জিলাৰ জেড এ ইছলামিয়া পি জি কলেজৰ অধ্যক্ষই এই নিৰ্দেশনা জাৰি কৰি কয় যে যদি ছাত্ৰ ছাত্ৰীক একেলগে বহি বা হাঁহি ধেমালি কৰি থকা দেখা যায় তেন্তে তেওঁলোকৰ নামভৰ্তি বাতিল কৰা হ'ব এই অদ্ভুত নিৰ্দেশনাৰ পত্ৰখন যোৱা মঙলবাৰ অৰ্থাৎ 3 অক্টোবৰত জাৰি কৰা হৈছে এই নিৰ্দেশনাৰ পোহৰলৈ অহাৰ পিছতে ৰাজ্যজুৰি তীব্ৰ চৰ্চা চলি আছে চিৱানৰ জেড এ ইছলামিয়া কলেজৰ অধ্যক্ষ ইদ্ৰিছ আলমে কৰা পত্ৰখন প্ৰকাশ কৰা পত্ৰখন ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে চিঠিখনত উল্লেখ আছে অৱগত কৰা হৈছে যে মহাবিদ্যালয়ৰ চৌহদত যদি ছাত্ৰ ছাত্ৰীক একেলগতে বহি ধেমালি কৰি থকা দেখা যায় তেন্তে তেওঁলোকৰ নামভৰ্তি বাতিল কৰা হ'ব 29 আৰু 30 ধাৰাৰ অধীনত স্থাপিত হোৱা এইখন সংখ্যালঘু মহাবিদ্যালয় ইয়াৰ সমগ্ৰ পৰিচালনাৰ কৰ্তৃত্ব সাহসীয় সংস্থাৰ ওপৰত ন্যস্ত কৰা হৈছে বুলি উল্লেখ কৰি এই পত্ৰখন প্ৰকাশ কৰিছে উল্লেখ্য যে
কিছুদিন পূৰ্বে দুই কলিজিয়া ছাত্ৰীৰ মাজত হৈছিল এখন কাজিয়া শ্রেণীকোঠা আৰু ৰাজপথত হোৱা কাজিয়াৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছিল এই ঘটনাটোৰ বাবে মহাবিদ্যালয় কর্তৃপক্ষই এনে ধৰণৰ অদ্ভুত নিৰ্দেশনা জাৰি কৰিছে আৰু এটা খবৰ হৈছে জৰুৰী কামৰ অজুহাতত দিনৰ পিছত দিন শিক্ষয়িত্ৰীক ধৰ্ষণ কৰা হৈছে অভিযোগ বিদ্যালয়ৰ মালিকৰ বিৰুদ্ধে বিদ্যালয়ৰ ভিতৰতে শিক্ষয়িত্ৰীক ধৰ্ষণৰ অভিযোগ উঠিছে ব্যক্তিগত বিদ্যালয় এখনৰ মালিকে এগৰাকী 32 বছৰীয়া শিক্ষয়িত্ৰীক ধৰ্ষণ কৰাৰ অভিযোগ উঠিছে শেহতীয়াকৈ এই কাণ্ড সংঘটিত হৈছে গ্ৰেটাৰ নয়ডা বুধবাৰে আৰক্ষীয়ে এই ঘটনাৰ কথা সদৰি কৰে অভিযুক্ত বিদ্যালয়ৰ মালিকৰ বিৰুদ্ধে এফআইআৰ দাখিল কৰা হৈছে আৰক্ষীয়ে তেওঁক গ্ৰেপ্তাৰ কৰা বুলি জানিবলৈ দিয়ে আদালতত হাজিৰ কৰোৱাৰ পিছত অভিযুক্তক জেললৈ প্ৰেৰণ কৰাৰ নিৰ্দেশনা দিছে ন্যায়াধীশে যৌন নিৰ্যাতনৰ বলি হোৱা শিক্ষয়িত্ৰীগৰাকীয়ে অভিযোগ কৰে যে চলিত বৰ্ষৰ ফেব্ৰুৱাৰী মাহত বিদ্যালয়ৰ মালিকে প্ৰথমবাৰৰ বাবে তেওঁক ধৰ্ষণ কৰিছিল অভিযুক্ত সেই ঘটনাৰ ভিডিঅ' বনাইছিল পৰৱৰ্তী খবৰটো হৈছে এছ আই জুনমণি ৰাভাক লৈ এক ডাঙৰ ঘোষণা কলিয়াবৰত চি বি আইৰ দল উপস্থিত হোৱাৰ পাছত দেখা পাইছে খুলি লৈ গৈছে জুনমণি ৰাভাই ব্যৱহাৰ কৰা বাসনৰ যন্ত্ৰাংশ এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ তদন্ত অব্যাহত আছে চি বি আইয়ে অব্যাহত ৰাখিছে চি বি আইয়ে এছ আই জুনমণি ৰাভাক লৈ অব্যাহত ৰাখিছে তদন্ত আৰক্ষী বিষয়াগৰাকীৰ মৃত্যুৰ 142 দিনৰ পিছত জুনমণি ৰাভাৰ বাসনখনৰ পৰা ৰহস্যজনকভাৱে তেওঁৰ মোবাইল ফোন উদ্ধাৰ হোৱাৰ পিছত পুনৰ আজি বৃহস্পতিবাৰে জখলাবন্দাত উপস্থিত হয় চি বি আইৰ পাঁচজনীয়া এটা দল জখলাবন্দা থানা চৌহদত ৰাখি থোৱা জুনমণি ৰাভাৰ বাসনখনৰ যন্ত্ৰাংশ চি বি আইৰ দলটোৱে পুনৰ পৰীক্ষা কৰে ইয়াৰ উপৰি বাসনখনৰ পৰা বিশেষ যন্ত্ৰাংশ সংগ্ৰহ কৰে চি বি আইৰ দলটোৱে আন এটা খবৰ হৈছে লোকসভা নিৰ্বাচনৰ পূৰ্বে এন ডি এ ত্যাগ কৰিলে দক্ষিণৰ এগৰাকী ছুপাৰষ্টাৰে 2024 চনত অনুষ্ঠিত হ'ব লোকসভা নিৰ্বাচন ইয়াৰ বাবে এতিয়াৰ পৰাই সাজু হৈছে প্ৰতিটো ৰাজনৈতিক দল শাসকীয়ৰ পৰা বিৰোধীলৈকে সকলোৱে চলাইছে জোৰদাৰ প্ৰস্তুতি কিন্তু লোকসভা নিৰ্বাচনৰ পূৰ্বে শাসকীয় দলে লাভ কৰিলে মুখ্যম আঘাত দক্ষিণৰ পৰা বিজেপিয়ে লাভ কৰিছে বৃহৎ আঘাত দৰাচলতে দক্ষিণৰ ছুপাৰষ্টাৰ পৱন কল্যাণে এন ডি এৰ পৰা নিজকে আঁতৰাই ৰাখিছে 2024 চনৰ লোকসভা নিৰ্বাচনলৈ মাত্ৰ 7 মাহ বাকী থকা অৱস্থাতে বিজেপিক বাই বাই দিছে দক্ষিণ ছুপাৰষ্টাৰগৰাকীয়ে আন এটা খবৰ হৈছে শীঘ্ৰেই ঘোষণা হোৱাৰ সম্ভাৱনা আছে 5খন ৰাজ্যৰ নিৰ্বাচনৰ তাৰিখ এই বছৰতে দেশৰ 5খন ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব যাক লৈ নিৰ্বাচন আয়োগে প্ৰস্তুতি আৰম্ভ কৰিছে অৱশ্যে তাৰ প্ৰাক্ষণত নিৰ্বাচনমুখী ৰাজ্যত নিযুক্তি নিৰ্বাচনী পৰ্যবেক্ষণত এক গুৰুত্বপূৰ্ণ বৈঠকৰ আহ্বান জনোৱা হৈছে সূত্ৰৰ মতে আগন্তুক বিধানসভা নিৰ্বাচনৰ পূৰ্বে শুকুৰবাৰে নতুন দিল্লীত নিৰ্বাচনমুখী ৰাজ্যকেইখনৰ নিৰ্বাচনী পৰ্যবেক্ষকৰ এক গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয় এই বৈঠকৰ পাছত যিকোনো সময়তে এই 5খন ৰাজ্য ক্ৰমে মধ্যপ্ৰদেশ তেলেংগানা ছত্তীশগড় ৰাজস্থান আৰু মিজোৰামত নিৰ্বাচনৰ তাৰিখ ঘোষণা কৰিব পাৰে